Hello everyone, I am Aflin. Welcome back to my YouTube channel. What's up? কি খবৰ সকলোৰে? ভালনে? আজি মই আপোনালোকলৈ লৈ আহিছো এটা নতুন ৰেষ্টুৰেণ্ট vlog. And this restaurant is located at Moranhat. And ৰেষ্টুৰেণ্টখনৰ নাম হৈছে MFC, which is Mexican Fried Chicken. আৰু এই ৰেষ্টুৰেণ্টখন আছে মৰাণৰ বিশালৰ ওচৰত. আৰু এই ৰেষ্টুৰেণ্টখন খোলা বেছি দিন হোৱা নাই. সো মই ইয়াত লাষ্ট টাইম দুৰ্গা পূজাত আহিছিলোঁ, কিন্তু সেইটো টাইমত বহুতে মানুহৰ ভিৰ হৈছিলে আৰু ভালকৈ খাবও নাপালোঁ. সো সেইটো কাৰণে আমি আজি এটা নতুন ব্লগ বনাবলৈ ল'লোঁ. আৰু যিসকল মোৰ চেনেলটো আজি নতুনকৈ চাইছে, ইউ আৰ মষ্টলি ৱেলকাম. আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব. চ' এইখনে হ'ল MFC, which is located at Moranhat. So this is the looks. So ভাল লাগিছে দেখা. ক্লাছৰুমো দেখাই দিছোঁ আকৌ দেখালোঁ এইকেইটা This is cameraman. যা মেনুখন দেখাই দে, মেনুখন দেখাই দে. ওচৰকৈ দেখা, জুমুকৈ দেখা. চ' ইয়াত কি পায় মই এবাৰ ইয়াত কি পায় মই দেখাই দিছোঁ. হোম ডেলিভাৰী হয় ইয়াত. এই নাম্বাৰ কণ্টেক্ট নাম্বাৰটো দিয়া আছে, এইটো কণ্টেক্ট নাম্বাৰ. চ' ইয়াত হোম ডেলিভাৰীও পোৱা হয়. চ' ইয়াত পায় চিকেন ৰেপ, চিকেন চচেছ ৰেপ, ফ্ৰাইড চিকেন, মিল ফৰ ওৱান, অৰিঅ' ষ্টিকাৰ্ছ মানে ষ্ট্ৰবেৰী শ্বেক, মিল্ক শ্বেক এণ্ড অল. হট উইংছ, ফিছ পপছ, মাছৰো ফিছ পপছ টাইপৰ কিবা পায় হা. গ্ৰিল চিকেন, দ্য বিগ কম্বো, চিকেন নাগেটছ, ফিছ ষ্ট্ৰিপছ, চিকেন চচেছ, মানে বহুত বিভিন্ন ধৰণৰ চিকেন এণ্ড ফিছৰ ডিছ পায়. চ' আজি আমি অৰ্ডাৰ দিছোঁ. এতিয়া ৰাধা গৈছে আনিবলৈ. চ' এয়া আনিছে তাই লাহে লাহেকৈ এয়া. চ' দেখাই দে. এইটো আহি গ'ল আমাৰ আজি স্পেচিয়েল কফি এণ্ড চিকেন নাগেটছ. অ'কে থবিয়া য়েছ. চ' অলপ ৰ'দলৈ আন. ইয়াত আমি অৰ্ডাৰ দিছিলোঁ চিকেন নাগেটছ. ইয়াত চেনি দিছে কফিৰ লগত খাবলৈ এণ্ড চচ দিছে. ইয়াত একো নাই দিয়া আছোঁ খালি যে. অ'কে ঠিক আছে. য়েছ. So we'll now enjoy the meal. So এতিয়া আমাৰ অৰ্ডাৰ আহি গ'ল এয়া. চ' এতিয়া আমি খাম ৰাধা আৰু মই বাৰু ফটোবি. চ' ইয়াত দেখিবলৈ পাইছে এছ ষ্টাৰ্ট. মই খাই চাম হা. ইমান গৰম এনেকৈ লৈ আহোঁ. সৰুটোকে ল'ব লাগিছিলে. ওলাইছে নাই খাওঁ? মই সৰুটো খাওঁ হা. অ'কে মই খাই চাওঁ. ওচৰত দিছোঁ ভালকৈ ওলাইছে. তোমাৰ মানুহজনীকোতো উলিয়াওঁ আকৌ মই কি কৰি আছোঁ. মোক খাই থকা ভিডিঅ' এটা কৰি দিব পাৰিব? মই কৰিম. এতিয়া খাই চাওঁ হা. মই
মোৰ গৰম হৈ আছে দোকানটো কোৱা নাম ধুনীয়াকৈ উঠিলে মোকা ভাগৰ নিচিনাই লাগিছে চুমুৱে ফোন কৰি আছে হ'ব বাদ দে ইমান গৰম ইমান হট অ'কে কাটো কাটো খা আকৌ গুড ন খাবলৈ ভালে গ'ল দুগাৰ পৰা মানে বহুত নিমখ আছিলে মোক চুটাই নাখাই দিবি হা মোক এনেকুৱা বেয়া নালাগে এইফালে মোক লগোৱা নাছিলোঁ মই ভিডিঅ'ৰ কাৰণে মানে সৰু ল'লোঁ গম পাইছোঁ নহ'লেতো মিলাই মিলিতো ল'ব লাগিব ন পিছফালে দেখোন মই পিছত উলিয়াই আনিব গৰম হৈছে ভাল তইডোখৰ লোৱা হ'লে মইতো বা ল'লোহেঁতেন কিনো আৰু নোলোৱা খাই ভাল হ'ব ন খোৱা পিনে লৈছোঁ ন হা খোৱা পিনে লৈছোঁ ন কি খোৱা পিনেটো লৈছিলি অঁ ৰিয়েলিটি এইটো কি জানো নাই কিন্তু কিন ভাগে ভাল লাগে সকলো সোৱাদ ভাগে ভাল লাগে ইমানৰ কথা এনজয় লাইফ ন ইমান দি দিছে নহয় ন এতিয়া কফিখিনি খাইছোঁ আৰু কেনেকুৱা লাগে গুড তিতা ৰখিব হা মই চেনি অলপ দিব হা এতিয়া খাইছোঁ চ' কফিটো এনেকুৱা ষ্টাইলটো খাব পাৰে এইটো যেনেকৈ ষ্টাইল দিছে এনেকৈ ঘূৰাবলৈ কাৰণে ত' আপোনালোকে ঘূৰাই মেলি এনেকৈ টেষ্টি টেষ্টি যা বহুতে ভাল লাগিলে খাই আজি MFC ত' দাদা আপোনালোকৰ দোকানখন কিমান দিন হ'ল খোলা বহুতে ভাল লাগিছে মানে কনচেপ্টটো বহুত ভাল আৰু একচুৱেলি মৰাণত মানে
ফাৰ্ষ্ট টাইম এনেকুৱা হেৰি আৰু ডিছটো বহুত ভাল আছিলে মোৰো ভাল লাগিলে তাকে আৰু মানে এতিয়া আপোনাৰ আমাৰ ভিডিঅ'টো যাব শিকিব চ' ব্লগ হিচাপে দিম চ' আপোনালোকে ছাপোৰ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব চ' মৰাণ MFC বুলি মাৰিলে পাই যাব আৰু আপোনালোকে আহিব মৰাণহাটৰ MFCলৈ চ' য়েছ হেপী বিহু বাই বাই